নমস্কাৰ এই মুহূৰ্তত অসমৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেক জনসাধাৰণৰ বাবে দুটাকৈ খুবেই গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আজি এইটো ভিডিঅ'ৰ জৰিয়তে আজি প্ৰথমে আলোচনা কৰিম অহাকালি ত্ৰিছ অক্টোবৰ ত্ৰিছ অক্টোবৰ দিনা বন্ধ থাকিব কেইটা জিলা বন্ধ থাকিব সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম আৰু সাত দিনৰ বাবে স্কুল কলেজ সম্পূৰ্ণৰূপে বন্ধ গহনা ক'ত ক'ত বন্ধ গহনা কৰিছে সবিশেষ জানিব পাৰিব আজি এইটো ভিডিঅ'ৰ জৰিয়তে গতিকে সকলো ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ জনসাধাৰণে এই ভিডিঅ'টো প্ৰথমৰ পৰা এশ লি মনোযোগ হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ডাঙৰ খবৰ চাবুৱাৰ অসম বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক কভিড আক্ৰান্ত কভিড নাইণ্টিনত আক্ৰান্তৰ হাৰ হ্ৰাস পোৱাৰ বাবে অসমত বৰ্যাই কমে সকলো শিক্ষানুষ্ঠানতে পুনৰ পাঠদান আৰম্ভ হৈছে কিন্তু বিদ্যালয় খোলাৰ পাছতে বিদ্যালয়সমূহত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিলক্ষিত হৈছে চাবুৱাৰ অসম বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়টো শেহতীয়াকৈ এগৰাকী সহকাৰী শিক্ষক আক্ৰান্ত হৈছে কভিড নাইণ্টিনত কিছুদিন আগতে সাত দিনৰ বাবে বন্ধ কৰি দিয়া হৈছিল কেইবাটাও স্কুল কলেজ তাৰপিছতে আকৌ আন এক স্কুলত এনেকৈ গটনা কৈছে সমগ্ৰ ভাৰততে বৰ্তমান কৰোণাৰ দৈনিক আক্ৰান্ত অহাৰ পূৰ্বৰ তুলনাত হাস পাইছে অসমতো বৰ্তমানলৈকে কভিড পৰিস্থিতি নিয়ন্ত্ৰণত আছে যদিও মহামাৰীৰ ভয়ৱহ দূৰ হোৱা নাই তথাপিও ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে কভিড বিধি মানি বিদ্যালয়সমূহত পাঠদান আৰম্ভ হৈছে কিন্তু শেহতীয়াকৈ বিদ্যালয়বোৰত বৃদ্ধি পাইছে কভিড সংক্ৰমণ ইফালে ডিব্ৰুগড় চাবুৱাৰ অসম বিদ্যাপীঠ উচ্চতৰ মাধ্যমিকৰ বিদ্যালয় এগৰাকী সহকাৰী শিক্ষক মহামাৰীৰ কবলত পৰিছে ইয়াৰ পাছতে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকও শংকিত হৈ পৰিছে ইফালে চাবুৱাৰ নগৰৰ মাজমজিয়াত থকা ঐতিহ্যমণ্ডিত বিদ্যালয়খনৰ এই শিক্ষকগৰাকীৰ পত্নীও আক্ৰান্ত হৈছে কৰোণাত জানিব পৰা মতে বিগত পঁচিছ অক্টোবৰৰ পৰা তেওঁ ছুটিত আছিল আৰু প্ৰথম অৱস্থাত শিক্ষকজনক চাবৰ টাটা ৰেফালৰ চিকিৎসাধীন হৈ আছিল যদিও কভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ কথা শিক্ষিত হোৱাৰ পাছতেই শিক্ষকজনৰ পত্নীৰ সৈতে প্ৰেৰণ কৰা হৈছে অসম চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেললৈ আৰু আনহাতে বিদ্যালয়খনৰ এজন শিক্ষক আক্ৰান্ত হোৱাৰ পাছতো বৰ্তমানলৈকে বিদ্যালয়খন বন্ধ কৰা হোৱা নাই যদিও আগতে যিটো আক্ৰান্ত হৈছিল স্কুলত তিনিগৰাকী ছাত্ৰী সেইটো স্কুল সাত দিনৰ বাবে বন্ধ কৰি দিয়া হৈছিল ফলত বিদ্যালয়ত অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীক লৈ চিন্তিত হৈ পৰিছে অভিভাৱক আনহাতে শিক্ষকজন কভিড নাইণ্টিনত হোৱা খবৰ বিয়পি পৰাৰ পাছতেই বিদ্যালয়খনত আতংকময় পৰিবহাৰ সৃষ্টি হৈছে উল্লেখযোগ্য যে চৰাইদেউৰ লাকোৱা তাপবিদ্যুৎ কেন্দ্ৰ মডেল স্কুলত তিনিগৰাকী শিক্ষাৰ্থী দহত কৰোণা ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পাছতে এসপ্তাহত সাত দিনৰ বাবে বিদ্যালয় বন্ধ ৰখাৰ সিদ্ধান্ত লৈছিল কৰ্তৃপক্ষই ইফালে বিদ্যালয় খোলাৰ পূৰ্বে চেনিটাইজ কৰা শ্ৰেণী কৰা ছাত্ৰ ছাত্ৰীৰ আসন সীমিত কৰা মাস্ক পৰিধান বাধ্যতামূলক কৰাৰ লগতে প্ৰয়োজনীয় সকলো সাৱধানতা অৱলম্বন কৰাৰ পাছতো একাংশ মহাবিদ্যালয়ত উদ্বেগজনকভাৱে সংক্ৰমণ বৃদ্ধি পোৱাটো শংকাৰ কাৰণ হৈ পৰিছে সম্বাহীৰ বাবে জনাইছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ত্ৰিছ অক্টোবৰ শনিবাৰ এই দিনটো বন্ধ থাকিব পাঁচখন বিধানসভাৰ সমষ্টিত কৈছে ত্ৰিছ অক্টোবৰত পাঁচ বিধানসভা সমষ্টিৰ স্থায়ী বন্ধ গহণা কৰিছে আৰু লগতে স্কুল কলেজো বন্ধ থাকিব সেই দিনটোত কৈছে অহা ত্ৰিছ অক্টোবৰত ৰাজ্যত গোহাঁইগাঁও ভৱানীপুৰ তামুলপুৰ মৰিয়নিয়াৰ থাওৰা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু উপ নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে ভোটগ্ৰহণৰ দিনটো উত্তৰ পাঁচ সমষ্টিত স্থানীয় বন্দৰ দিন হিচাপে গহনা কৰিছে আৰু জনসাধাৰণৰ ভোটদানৰ সুবিধাৰ্থে চৰকাৰে সমষ্টি কেইটাত সেই দিনটো চৰকাৰী বন্দৰ দিন হিচাপে ঘোষণা কৰিছে সেইদিনা চৰকাৰী বেচৰকাৰী কাৰ্যালয় শিক্ষা অনুষ্ঠানৰ লগতে কল কাৰখানা চাহ বাগিচা ব্যৱসায়িক প্ৰতিষ্ঠান আদিও বন্ধ ঘোষণা কৰিছে চৰকাৰৰ তৰফৰ পৰা